হেল্ল' জি, নমস্কাৰ আৰু স্বাগতম জনাইছিলোঁ পুনৰবাৰ মোৰ চেনেল অভিজ ব্লগলৈ। মই ভাবি আছোঁ কি মোৰ চেনেলটো অভিজ ব্লগৰ ঠাইত ফুড ব্লগ দি দিওঁ নেকি, কাৰণ কেনেকুৱা মোৰ বেছি মেক্সিমাম ভিডিঅ'ত অকল ফুডৰে ভিডিঅ' আহি আছে। তো ঠিক তেনেকৈ আজি মই এখন ধাবাত আহিছোঁ। একচুৱেলি মই আহিছোঁ মানে কেনেকুৱা এটা নতুন ধাবা নহয়, পুৰণি ধাবাই নতুনকৈ খুলিছে, সকলোতে জানেই, চিটি ধাবা বঙাইগাঁৱৰ মাজতে আছে। তো এটা বন্ধুৰ মানে বন্ধু একচুৱেলি নহয় ভাইটি হয় ইনভাইট কৰিছে, নতুন ধাবা আহি যাওক এবাৰ চাই যাওক খাই যাওক। তো আহিলোঁ, অলপমান খালোঁ, টেষ্ট কৰিলোঁ, ভাল লাগিল। সেইকাৰণে ভাবিলোঁ হঠাৎকৈ এটা ভিডিঅ' বনাই দিওঁ। একচুৱেলি ভিডিঅ' বনোৱাৰ প্লেনিং নাছিল, কিন্তু ভিডিঅ'টো হঠাৎ কিনে বনালোঁ, ভাল লাগিল যিহেতু। এতিয়া আপোনালোকক অলপমান দেখাই দিওঁ, যিহেতু মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁৱেই, এটা ব্লগ হৈ যাব, মই এটা পাই যাম। তো আপোনালোকক অলপমান দেখাই দিওঁ চিটি ধাবাৰখিনিৰ বিষয়ে। আৰু ইয়াতে নতুন আইটেম কিছুমান এড হৈছে, যেনেকুৱা আপোনালোকৰ আছে ইয়াতে শামুক আগতে নাছিল, এতিয়া আহিছে লাটা পোকা, এতিয়া আহিছে গাহৰি আহিছে। তো খাই ভাল পাব, টেষ্ট আছে, আপোনালোকে যিকোনো বস্তুৰ লগত খাব পাৰিব। তো বলক এবাৰ চাই লওক, আপোনালোকে যদি ভাল পায় নিশ্চয় আহিব আৰু কমেণ্ট কৰি জনাব। হেল্ল', তো বৰ্তমান মই আমাৰ ধাবাৰ দাদাজনৰ লগত আছোঁ, হয়তো ইয়াক খাবলৈ আহিলে লগ পাব, এখেতে ইয়াতে বহি থাকে। তো এখেতে এতিয়া ক'ব ধৰ ধাবাখনৰ বৰ্তমান নতুন আইটেম কেনেকুৱা, বৰ্তমান প্ৰিপাৰেশ্যন কেনেকুৱা, আৰু পূজাৰ কাৰণে স্পেচিয়েল অফাৰ থাকিব পাৰে, তো দাদাৰ মুখৰ পৰা শুনি লওক। বৰ্তমান কি আইটেম কি কি চলি আছে? নতুন আইটেম আমি দিছোঁ ক্ৰেপ, লাটা পোকা, আৰু চেনেল, চামুক, আৰু চিমক ফল, চিমক ফল, আৰু খুচিয়া ফিছ। আগতে যিখিনি বস্তু আছিলে কিন্তু ইয়াতে নতুনকৈ মানুহ এড হৈছে, নতুনকৈ আইটেম উঠিছে, 10% অফাৰ দি আছে। পূজাৰ 10% এটা অফাৰ দি আছে, কিন্তু পূজাৰ টাইমতহে আহিলে পাব এতিয়া, আৰু যদি পিছত আহে কিন্তু আপোনালোকে নাপাব, এইটো বেয়া নাপায়, লাভ নাই মোৰ।